কাউৰজাহী চৰৰ এটা ঘৰৰ অৱস্থা আমি পি আই দৰ্শকক দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া হৈছে এটা ঘৰৰ মজিয়া য'ত এটা বৃহৎ এটা প্ৰকাণ্ড পুখুৰী, বিশাল আকাৰৰ এটা পুখুৰীত তেওঁলোকৰ ঘৰৰ যি আচবাব, তেওঁলোকৰ যি বিচনা, ইয়াত এতিয়াও তেওঁলোকৰ অৱশিষ্টখিনি ইয়াত ৰৈ আছে, বাকীখিনি পানীয়ে উটুৱাই নিছে। এই ঘৰৰ মজিয়াৰ ভিতৰেদি পানী বৈ গৈছিলে আৰু পানী বৈ যোৱাৰ পাছত যি মাটি খুৱাই নিছিলে, এতিয়া তেওঁলোকৰ বেৰ, ঘৰৰ বেৰ এতিয়া 3 ফুটমান মাটিৰ পৰা ওপৰত আছে আৰু ভিতৰত আছে প্ৰকাণ্ড এটা গাঁত পুখুৰী। তাৰপাছত আমি দেখুৱাব বিচাৰিছোঁ এইখন হৈছে তেওঁলোকৰ চোতাল আৰু চোতালৰ মাজেদি এখন নদী সদৃশ এটা নলা ওলাই গৈছে আৰু এই নলাৰ মাজতেই, এই পানীৰ মাজতেই ইয়াত পৰি আছে এখন বিচনা। কিন্তু এই মানুহসকল যে অসমৰ অৰ্থনৈতিক জীৱনলৈ যে বৰঙণি আগবঢ়াইছে তাৰ এটা বাস্তৱ চিত্ৰ আমি পি আই নিউজৰ দৰ্শকক দেখুৱাবলৈ বিচাৰিছোঁ। ইয়াত দুটা ম'হ আছে, তেওঁলোকৰ গৰু আছে, তেওঁলোকৰ ছাগলী আছে, তেওঁলোকৰ ভেড়া আছে, কিন্তু এইবোৰ পুহি তেওঁলোকে অসমৰ অৰ্থনৈতিক ক্ষেত্ৰলৈ তেওঁলোকে যথেষ্ট বৰঙণি আগবঢ়াইছে। তাৰপাছত তেওঁলোকে কিন্তু তেওঁলোকৰ যি জীৱন, তেওঁলোকে যি জীৱন নিৰ্বাহ কৰে, তেওঁলোকে জীৱন নিৰ্বাহ কৰে এনেকুৱা একো একোটা জুপৰিৰ মাজত, আৰু সেই জুপৰি বানপানীৰ সময়ত খহি মাটিৰ লগত মিলি গৈছে। কিন্তু ইয়াত এটা তাৎপৰ্যৰ বিষয় হৈছে যে এই মানুহখিনি যি দুৰ্যোগত ভুগিছিলে, কিন্তু এই দুৰ্যোগৰ খবৰ ল'বলৈ বৰ্তমান পৰ্যন্ত বৰপেটা জিলা প্ৰশাসন তথা কোনো এগৰাকী জনপ্ৰতিনিধি ইয়াত আহি উপস্থিত হোৱাহি নাই। কিন্তু জনপ্ৰতিনিধিসকলৰ ওচৰত এই মানুহসকলৰ দৰদ তেতিয়াই পাৰে যেতিয়া নিৰ্বাচন আহে। নিৰ্বাচনৰ সময়ত তেওঁলোকৰ পদূলিয়ে পদূলিয়ে ঘূৰি তেওঁলোকক যি দৰদ দেখুৱায়, যি গৰিয়ালৰ পানী চকুলো টোকে, সেয়া কিন্তু সৰ্বজনবিদিত আৰু সেইখিনি কথা সকলোৱে জানে। এই ক্ষেত্ৰত আমি, আমাৰ লগত কিছু মানুহ আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। আপোনালোকে বানপানীৰ সময়ত ক'ত আশ্ৰয় লৈ আছে? আমাৰ কলগাছিয়া ৰাজহুৱা চক্ৰৰ অন্তৰ্গত পৰা 70তকৈ অধিক গাঁওখন বেকী নদীৰ কবলত পৰি আছে আৰু তেওঁ মানে বানপানীৰ কবলতো পৰিছে। ইতিমধ্যে দেখা গৈছে কাউৰজাহী গাঁও, কাছুগাটি, মহামাৰী, বলাইবাটাৰ আদি কৰি গলে শ্ৰীৰামপুৰ হয়, আমি যে ঠাইত এতিয়া মানে চৰত আছোঁ, কাউৰজাহী চৰত আছোঁ, ইতিমধ্যে দেখা গৈছে এই ঘৰতে ঘৰ দুৱাৰ মানে একো নাই, এনেকুৱা এটা পৰিস্থিতি হৈছে। কিন্তু যোৱা এই আজিলৈ এতিয়ালৈকে জিলা প্ৰশাসন বা কোনো ৰাজহুৱা চৰকাৰ প্ৰশাসনৰ পৰা বা জনপ্ৰতিনিধি, আমাৰ আব্দুল খালেক এম পি চাহ, তথাপি তাৰ যিবিলাক জনপ্ৰতিনিধি হয়, আজিলৈকে কোনো ধৰণৰ ৰাইজৰ মানে খবৰ ল'বলৈ এতিয়ালৈকে আহিব পৰা নাই। ইতিমধ্যে দেখা গৈছে বা প্ৰশাসনৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা এদিন মাত্ৰ মানে সাহাৰ্য দিছিল, 1 কিলোমান চাউল দিছিল, আৰু তাৰ মাজত আজিৰ পৰা 1 মাহমান হৈ গ'ল, কোনো ধৰণৰ মানে চৰকাৰী সাহায্য মানে দিয়াৰ কাৰণে কোনো ধৰণৰ মানে সুবিধা দিয়া নাই। আৰু তাৰ লগতে আমাৰ এই গাঁও অঞ্চলৰ মানুহখিনি মানে ইয়াতে বেকী নদী পাৰ হৈ কলগাছিয়া বজাৰ কৰিবলৈ যাব লাগে, আৰু তাৰ লগতে মেডিকেলত যদি যাব লাগে হয় মানে এইখন গাঁও মানে বেকী নদী এৰি এই কলগাছিয়া মানে যাব লাগে, মানে এইখিনি মানুহৰ এনেকুৱা এটা অৱস্থাত মানে পৰিণত আছে, কোনো ধৰণৰ মানে সহায় দিব পৰা নাই। কিন্তু তেওঁলোকৰ মানুহখিনি থকা খোৱা মেডিকেলৰ, এতিয়া আমি আহিছোঁ বা আপোনালোকে আহিছে, নিশ্চয় বেকী নদীৰ পানী আনি আমাক খুৱাইছে। কিন্তু এতিয়া মানে কি, আপোনালোকে স্কুলৰ ল'ৰা ছোৱালী স্কুলৰ ক্ষেত্ৰত কি কৰে? মানে আমি এতিয়া স্কুলৰ ল'ৰা ছোৱালী মানে আমাৰ এই চৰ অঞ্চলৰ ল'ৰা ছোৱালীবিলাক স্কুলৰ যাতায়াতৰ কাৰণে কোনো ধৰণৰ সুবিধা নাই, মানে বেকী নদী পাৰ হৈ যাব লাগে। ইতিমধ্যে এটা এইটো ছাইডত এটা এল পি স্কুল আছে, এল পি স্কুলখন বানপানীত মানে খহি মানে গৈছে, মানে ঘৰত মাটি মানে উৰি গৈছে, মানে ঘৰত মানে আমাৰ মানে ইমান চৰত মানে মানে তেওঁলোকে দুখীয়া মানুহ হোৱাৰ কাৰণে, তেওঁলোকৰ চৰত জীৱন যাপন কৰাৰ কাৰণে এটা সুবিধা লৈ মানে ইয়াতে আছে। এইখিনিত তেওঁলোকে প্ৰকাশ কৰিছে যে যি ভয়াৱহ বানপানী হৈছিলে, ভয়াৱহ বানপানীৰ ফলত চৰত যিসকল পৰিয়াল আছে, প্ৰত্যেকৰ পৰিয়ালৰে এনেকুৱা দুৰ্দশা হৈছে। কিন্তু এই দুৰ্দশাৰ সময়ত তেওঁলোকৰ ওচৰত কোনো এগৰাকী মানুহে তেওঁলোকৰ প্ৰতি কৃপাৰ দৃষ্টি লৈ তেওঁলোকৰ ওচৰত থিয় নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে আৰু তেওঁলোকৰ ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ ক্ষেত্ৰত তেওঁলোক বঞ্চিত হৈছে। তেওঁলোক বজাৰ সমাৰ কৰিব নোৱাৰে, ইয়াৰ পৰা 4 কিলোমিটাৰ আঁতৰত গৈ তেওঁলোকে বজাৰ সমাৰ কৰিব লাগে। কিয় ফালৰ পৰা তেওঁলোকৰ বিশুদ্ধ খোৱা পানী নাই, তেওঁলোকে নদীৰ পানী য'ত বিশুদ্ধ খোৱা পানী পোৱা নাই, য'ত মানে আপোনাৰ প্ৰদূষণযুক্ত তেওঁলোকে পানী পান কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছে। জনিয়াৰ পৰা আবুল হোসেনৰ প্ৰতিবেদন, পি আই নিউজ।